হ্যালো বন্ধু বান্ধবী সকল, আজিও হৈছিলে মোৰ সেইদিনা আগতে বেহুজ হৈ গৈ যোৱাৰ আগতে কিবা হৈ গৈছিলোঁ গাটো। মোৰ কি হৈছে জানো, অলপ দিনৰ পৰা মোৰ কিবা কিবি হৈ যাওঁ, মানুহজনী কিবা বেহুজ হৈ যোৱাৰ আগতে পটককৈ মানুহজনী হেৰাই যাম যে ঠিক নাই। কোনোবা দিনা হ'বলৈ হেৰাই যাবলৈ আছোঁ, অকলে থাকোঁ, কোনোবা দিনা ময়ো থাকিম কেতিয়াবা দেখোন। কিন্তু যাবলৈও ভয় হৈছে, ক'তো যাবলৈ অকলেতো যাবলৈকে সাহস নাইকিয়া হ'ল এনেকুৱা হৈ থাকিলে। গাটো পটককৈ কিবা এটা কৰি আনে, মই আপোনালোকক কি ক'ম আৰু। মানে মানে মানুহজনী এনেকুৱা এটা হয়, মূৰটো কিবা এটা কৰি দিয়ে, লগালগ ভৰি হাতবোৰ কিবা গৰম উঠি আহিব, বমি বমি লাগে। কি হৈছে মোৰ মানে আজি দুদিন হ'লেই সেনাখানি হৈছিলে, সেয়া বেহুজ হৈ যাব গৈছিল, মানে কিবা এটা হয় গাটো। তাৰপিছতে মই যেনে তেনে আহি একদম গৰম পানী খাইছোঁ, কিবা খাইছোঁ, ভৰি হাত তেল মাৰিছোঁ, নাই মানে কিবা এটা হৈ আছে মোৰ গাটো। কি হৈছে মই নিজে নাজানো, কেতিয়াবা হ'বলৈ ময়ো থাকিম হ'বলৈ, কোনেও মোক নাপাবও পাৰে। মোৰ জীৱনটোকতো ভৰসা নাইকিয়া হ'ল, জীৱনটো মোৰ কিবা এটা হৈ আছে জানো, ভগৱানে জানে। কিনো হ'বলৈ লৈছে মই একো ভাবি পোৱা নাই নিজকে। ডক্টৰ ওচৰলৈও গৈ আছোঁ, দেখাই আছোঁ, কিহৰ কাৰণে হৈছে এইটো মোৰ ভাবি পোৱা নাই। মোৰ মানে ব্ৰেইনটো মানে একদম মানে কিবা লাগে, গাটো কিবা কৰি এনে মানে বুজাব নোৱাৰো কি হৈছে মোৰ নিজৰ। আৰু মানে লগালগ মানে এনেকুৱা এটা গৰম এটা উঠি আহে, গাটো একদম সামুহকৈ গৰম এটা উঠি আহে, মানে কিবা হৈ যাওঁ মানে আৰু। এতিয়া মানে অকলে থাকিবলৈ মোৰ খুব ভয় হৈছে, এতিয়া মোৰ ভাবিয়ে নাপাওঁ কিবা এটা হ'লেনো মোক কোনে চাব, ভাবিয়ে নোপোৱা হ'লে মোক ভিতৰতে মানতে আজি সামৰিলোঁ বন্ধু বান্ধৱী। কোনদিনা হ'বলৈ এইখন পৃথিৱী মই এৰি যাম ঠিক নাই, জীৱনটো ভৰসা নাইকিয়া হ'ল আৰু। ভগৱানে লৈ যাব যেন লাগিছে মোক আৰু, মৃত্যুৰ দিন চাপিলা মোৰ, গম পাইছেনে। কোনোবাদিনা হ'বলৈ এনেকৈ হেৰাই যাম নে কি হৈছে নাজানো, মোৰ হাৰ্ট এটেকে আহিছে নে কিয়ে হৈছে নে মোৰ মানুহ নিজেই বুজাব নাজানো। আজিলৈ ৰাখিছোঁ বন্ধু বান্ধৱীসকল, মোৰ প্ৰতিটো স্মৃতি ৰাখি গৈছোঁ, সকলোৱে এদিনটো মই মৰিলেও চাব পাৰিব। ক'ব নোৱাৰি মৃত্যু দিন কেতিয়া আহিব, মোৰ ভৰসা নাইকিয়া হ'ল জীৱনটোক লৈ। এনেকুৱা এটা হৈ যায় মই আপোনালোকক কি বুলি বুজাম, মই কাকো বুজাই দিব নাজানো। মই মানে কি হৈ গৈছোঁ, মই দুদিন হৈছে আজি মই মানুহজনী হেৰাই যাওঁ পটককৈ। আজি ইমানতে সামৰিলোঁ বন্ধু বান্ধৱীসকল।